হে অ মা মা মোৰ মৰমৰ মা মই কুশলে আছো তুমি আছানে তোমাৰ পৰা মাথো 250 মাইল দূৰত তোমাৰ অবিহনে থাকিও যেন মোৰ একো নাই মই বৰ অকলশৰীয়া এটি ডাঙৰ শূন্যময় প্ৰতিটো পল মাথো তোমাক বিচাৰো মা কলেজ মই নিয়মীয়াকৈ গৈছো কলেজৰ পৰা আহি তোমাক যেতিয়া নেদেখো বুকুখন কেতিয়াবা চিৰিং কৰি উঠে বৰ ব্যস্ত চহৰ এখন সকলো নিদ্ৰাহীন মা অভিমানবোৰ মই যা দিছো কাৰণ তোমাৰ দৰে মোৰ অভিমান সহ্য কৰিব পৰা ইয়াত কোনো নাই সকলো যন্ত্ৰ বুজিছা মা সকলো একোটা যন্ত্ৰ কেতিয়াবা এনেকুৱা লাগে যেন সকলো বাদ দি তোমাৰ কাষলৈ গুচি যাম কিন্তু মই নিৰুপায় ঘেণ্টাও খাতিৰ নকৰা সেই মানুহজনৰ লিখীয়া হ'ব নোৱাৰিলোঁ যদিও মই নিসংগ নহয় তুমি আছা দেউতা আছে আৰু মোৰ সপোনবোৰ আছে যিবোৰ মই আলফুলে ৰাখিছোঁ অঞ্চলৰ যোনে নাম উজ্বলাই সাত ভনীৰ ৰাণী মোৰ অসমীয়াই মোৰ অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চৌজয়াই